নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেললৈ বন্ধুসকল ভিডিওটো আৰম্ভ নকৰাৰ আগতে কৈ দিওঁ যে এই ভিডিওটো জাস্ট এণ্টাৰটেইনমেণ্ট পাৰপজৰ কাৰণে বনোৱা হৈছে অলপমান ধেমালি কৰি বনোৱা হৈছে অলপমান জমনি কৰি বনোৱা হৈছে সেইকাৰণে কোনো যাতে ছিৰিয়াছলি নলয় চ' আৰু ভিডিঅ'টো সম্পূৰ্ণ চাবা ক'তো স্কিপ নকৰিবা আৰু লাইক কৰিবাই লাইক নকৰাকৈ নাযাবা বন্ধুসকল আজি আমি কথা পাতিব ওলাইছোঁ এজন এনেকুৱা মানুহৰ ওপৰত যাৰ মতেদি ডিম্পু বৰুৱা মোক ডিম্পু বৰুৱা যধামূৰ্খ এইখিনি কথা মই কোৱা নাই সেইকাৰণে কোনো যাতে মোক গালি নাপাৰে এইখিনি কথা সেই মানুহজনে কৈছে যাৰ কথা আজি আমি এই ভিডিঅ'টোত পাতিম নহ'লে বন্ধুসকল বলা বেছি দেৰি নকৰোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ এই ডাঙৰ পৃথিৱীখনত বহুতবিলাক ইউটিউবাৰ আমি দেখিছোঁ সৰু ক্লাছ 9-8ত পৰা ল'ৰা ছোৱালীয়ে ইউটিউব কৰে কিন্তু ৱৰ্ল্ডৰ ভিতৰত গৰু গাধা মূৰ্খ ইউটিউবাৰজন কোন আপোনালোকে জানেনে মূৰ্খ ইউটিউবত মোৰ চকুততো ভাই আজিলৈকে এনেকুৱা কোনো পৰা নাই নাই ভাই মইতো নাজানো কোন তেওঁ ক'ত থাকে ক'ত ঘৰ তুমিয়ে কোৱাচোন যদি নাজানে সেই ইউটিউবাৰজন ক'ত আছে সেই ইউটিউবাৰজন আমাৰ অসমতে আছে কি কি কোৱাহে কোন বে মোৰ চকুততো আজিলৈকে পৰা নাই সোনকালে সোনকালে কোৱা নামটো সোনকালে কোৱা সেইটো হৈছে ডিম্পু বৰুৱা আৰে কি কোৱা বে ডিম্পু বৰুৱা হয় ভাই মানে তুমি এইখিনি কথা ইমান ছিৰিয়াছনেছত ইমান কনফিডেন্সত মানে কিয় কৈছা মই ইমান জোচত কিয় কৈ আছোঁ কিয় মই ভয় কৰা নাই ডিম্পু বৰুৱাক এনেকৈ ক'বলৈ তাৰ কাৰণ আছে বহুতখিনি কাৰণ আছে তেওঁ অকল গৰু গাধাই নহয় তেওঁ এজন মূৰ্খ টিচাৰো মূৰ্খ মানে বহুত ডাঙৰ টপাৰ ভয়ানক মূৰ্খ তেওঁ কি জ্ঞান দিছে যিখিনি জ্ঞান দিছে ট'টেলি ভুল আপোনালোকক কিবা কিবি কৈ কৈ মিলাই থৈ দিয়ে তেনেহ'লে আজি আৰু ডিম্পু বৰুৱাই কি ভুল কৰিল এনেকুৱা গৰু গাধা মূৰ্খ হ'বৰ কাৰণে মই কিয় কৈ আছিলোঁ কিয় তেওঁ গৰু গাধা মূৰ্খ বুলি কৈ আছোঁ সকলো কথা গম পাব এইটো ভিডিঅ' সম্পূৰ্ণ চাওক জাষ্ট আপুনি লাষ্ট ছেকেণ্ডলৈকে চাওক এইটো ভিডিঅ' হ'ব হ'ব বোপাই চাম ইমান চিঞৰি কিনে ক'ব নালাগে যদি তোমাৰ ভিডিঅ'টো নাচাওঁ তেনেহ'লে আমি ফালিম কেনেকৈ একদমেই সৰু ভিডিঅ' আৰু আপুনিও এইটো ভিডিঅ' চোৱাৰ পিছত আপুনিও ক'ব যে হয় ডিম্পু বৰুৱা এজন গৰু ডিম্পু বৰুৱা এজন গাধ ডিম্পু বৰুৱা এজন মূৰ্খ টিচাৰ আৰু আমাক সকলোকে তেওঁ মূৰ্খ বনাই আছে সঁচা নেকি হে কি কোৱা বে এবাৰ চাই লওঁ দিয়াচোন তোমাৰ কথাত কিমান দম আছে চাই লওঁ কি কৰিব নোৱাৰে কি কৰিব কৈছোঁ গোটেই ভিডিঅ'টো চাওক গম পাব কিমান পচাবাহে আৰে ভাই চাম চাম কিয় নাচাম যিয়ে ছায়েন্স এণ্ড টেকন'লজি নাজানে যিয়ে হিচাপ নাজানে যিয়ে গণিত নাজানে যিয়ে মেথামেটিক্স নাজানে সিহঁতক আপোনালোকে বিলিভ কৰি আছে তেওঁ এজন হৈছে কপি মাষ্টাৰ কি ছায়েন্স এণ্ড টেকন'লজি নাজানে হিচাপ নাজানে গণিত নাজানে তাৰ মানে ডিম্পু দা মেট্ৰিক ফেইল মই বন্ধুসকল এওঁ ইনডাইৰেক্টলি এইখিনি কথাই বুজাব বিচাৰিছে যে ডিম্পু বৰুৱা মেট্ৰিক ফেইল একো নাজানে যধামূৰ্খ নহয় বা বন্ধুসকল তোমালোকে কোৱাচোন এজন মানুহে এজন মানুহক গণিত নাজানে এই অংক নাজানে এইবিলাক মানে কেনেকৈ ক'ব পাৰে অভিয়াছলি তেওঁ যাক কৈছে কথাখিনি তেওঁ মেট্ৰিক ফেইল হ'ব লাগিবই কাৰণ মেট্ৰিক পাছ কৰা ল'ৰা এজনে গণিত নাজানিবনে আপোনালোকে কওকচোন ভাই ডিম্পু বৰুৱাই ডিগ্ৰী পাছ হয় ডিগ্ৰী পাছ কৰিছে আৰু ডিগ্ৰী পাছ কৰা ল'ৰা এজনে গণিত নাজানিবনে তোমালোকে কোৱাচোন নহয় ভাই তুমি কিমান মূৰ্খ হ'ব পাৰা বেলেগৰ পৰা কপি কৰিব আৰু নিজে বুজোৱা বুলি ভিডিঅ'ত ক'ব আচ্ছা এইটো নকয় জানিবা তথাপিও যিখিনি আমাক মানে মূৰ্খ বনাই আছে যাই বনাই আছে আমাক মূৰ্খ তেওঁ আজি অলপ বেছি খালা নেকি ভাত পিছে তোমাৰ কথাবিলাক শুনি মোৰ এনেকুৱা কিয় লাগি আছে যে তুমিহে মেট্ৰিক ফেইল এজন মানুহ ইমানো যধামূৰ্খ হ'ব নোৱাৰে দিয়কচোন কি কয় আপোনালোকে ফুল ভিডিঅ' বনাবি আপলোডো কৰিবি ছাবস্ক্ৰাইবাৰো ল'বি সেই ভিডিঅ'টোত মানুহক মূৰ্খ বনাবি কাৰণ সকলোৱেতো গণিতত ইমান পাকা নহয় কি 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 ভাল ভিডিঅ' বনায় মানুহক মূৰ্খ বনায় আৰু ছাবস্ক্ৰাইবাৰ লয় এজন গণিত নজনা মানুহ ছায়েন্স এণ্ড টেকন'লজিৰ চেনেল চলাই আছে সেইজনক আপুনি ছাপৰ্ট কৰি আছে মানে কি আপুনিতো তাতকৈও নজনা মানুহ হ'ল নহয় আমিয়ে মূৰ্খ আমিয়ে যধামূৰ্খ আমিয়ে গাধা আমিয়ে হয় ভাই ছিৰিয়াছলি কৈছোঁ তয়ে জ্ঞানী তই মহাপুৰুষ তই ভগৱান নহয় বন্ধুসকল এওঁৰ কোৱা মতলবটো সেইটোৱে ন যে ডিম্পুৰ ছাবস্ক্ৰাইবাৰবিলাক যধামূৰ্খ 1 মিলিয়ন মানুহ যোনে ডিম্পুক ছাবস্ক্ৰাইব কৰি থৈছে সেই সকলোবিলাক যধামূৰ্খ জাষ্ট মই এইটো ক'ব বিচাৰোঁ যে নেক্সট টাইম তুমি মানুহক গাধ নবনোৱা ডিম্পু দা শুনিছে নহয় নেক্সট বাৰ মানুহক গাধ নহয় ঘোঁৰা বনাব শুনিছে নহয় এওঁ কেনেকৈ মানুহক ঘোঁৰা বনাই আছে যে হয় ডিম্পু বৰুৱা এজন গৰু ডিম্পু বৰুৱা এজন গাধ ঐ কামলু ই দম দিছে বে নহয় ভাই ইয়াক মানে কি কৰা যায় ক ভাই ইয়াক কি কৰা যায় পোকৰত ভোট জলকীয়া ভৰাওক কথা শুনি মূৰে পৰি গৈছে নালাগে দে বাদ দে হ'ব ভাই নালাগে আজি এইখিনিতে সমাপ্ত কৰ বেছি আৰু সহ্য কৰিব নোৱাৰো মই চ' বন্ধুসকল ভিডিঅ'টো আজি এইখিনিতে সামৰণি কৰিলোঁ কাৰণ ভাই ময়ো মানুহ হয় মেচিন নহয় মোৰ তাতে সহ্য কৰা লিমিট অকল এটাই থাকে সেইটো পাৰ হৈ গ'লে মই আৰু বেছি দেৰি টিকি থাকিব নোৱাৰোঁ মোৰো অৱস্থা কটিত ভোট জলকীয়া ভৰোৱা নিচিনা হৈ যায়
বন্ধু হল যদি ভিডিওটো চাই ভাল পালা তেনহলে ভিডিওটো লাইক কৰি যাব একদম না পাহিবা আৰু যদি চেনেলটো আজি প্ৰথমবাৰ চাই আছা তেনহলে চেনেলটো সাবস্ক্রাইব কৰি আৰু কাখত যে আছে বেল আইকনটো ক্লিক কৰি যাব একদম না পাহিবা তেতিয়াহলে বন্ধু হল অতি শীঘ্ৰে লগ পাম অন্য এটা ভিডিওৰ সৈতে সো বাই বাই ষ্টে টিউন সাবস্ক্রাইব টু থান্ডাৰ বয় জয় অসম হৈ কামলু ফুজলিকা তো ৰেডি কৰ